নমস্কাৰ মোৰ নাম শ্ৰী সঞ্জিত ডেকা আৰু মই আপোনালোকক এটা অনুৰোধ হিচাপে এই ভিডিঅ'টো বনোৱা হ'ল এটা অনুৰোধ কৰিম বুলি ভাবিলোঁ আমাৰ মাজৰ পৰা এজন অমূল্য সম্পদ হেৰাই গল আপোনালোকে সকলোৱে জানে তো গুৱাহাটীত এতিয়া তেওঁ ৰখা হৈছে মই যাব পৰা নাই মইনো ক'ত যাব পাৰিম আৰু যাব ইচ্ছা হৈছিল জুবিন দাস শেষৰ বাবে চাবলৈ ইচ্ছা হৈছিল কিন্তু নাপাম মোবাইলতে এতিয়া মই চাই আছোঁ আৰু জুবিন দাস লগ পোৱা আশা আশাই থাকি গ'ল কি ক'ম আশা কৰিছিলোঁ আৰু দুই তিনিবছৰমানৰ পিছত অলপ আকৌ ডাঙৰ হ'ম সকলোৱে যাব পাৰিম অকণমান কিবা সুবিধা হ'ব তো লগ কৰিম কথা পাতিম কিন্তু সেই সপোনটো সপোনে হৈ ৰ'ল এতিয়া আপোনালোকক মই এটাই অনুৰোধ কৰিব বিচাৰিম যে আমি যাতে জুবিনদাক কেতিয়াও পাহৰিয়ে নেপেলাওঁ জুবিন দা আমাৰ মাজত নাই কিন্তু আমাৰ হৃদয়ৰ মাজত আমি যাতে জুবিন দাক ৰাখিবলৈ চেষ্টা কৰিম চেষ্টা কৰা মানে চেষ্টা কৰাই নহয় আমি চেষ্টা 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 কৰিলে নহ'ব ৰাখিব পাৰিবই লাগিব সেইখিনিয়ে মই ৰাইজলৈ আৰু সকলোলৈ অন অনুৰোধ থাকিল আমি যাতে নমৰা পৰ্যন্ত আমি যাতে জুবিনদাক জীয়াই ৰাখিবলৈ চেষ্টা কৰিব লাগিব তাকে কয় মই আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু যদি মোৰ কোৱাত কিবা ভুলভ্ৰান্তি হৈছে তেতিয়াহ'লে মোক সৰু ভাইটি বা কিবা বুলি মোক ক্ষমা বাপ করে ধন্যবাদ